নমস্কার, দীপামণিজ ব্লগলৈ আপোনালোকক ওয়েলকাম জনাইছো। আপোনালোক নিশ্চয় সকলো ভালে আছে। আজি মই আপোনালোকক দিল্লী এয়ারপোর্টটো অকণমান দেখুৱাম। আহকচোন ভিডিওটো স্টার্ট কৰো। আৰু এই এয়ারপোর্টটো বহুত বেছি ডাঙৰ এয়ারপোর্ট হয় আৰু ইয়াত বজাৰ কৰিব কাৰণে বহুত বেছি দোকান আছে। মই আপোনালোকক এতিয়া দেখুৱাই যাম দোকানসমূহ। এইফালে এয়া এইফালে দোকান, এইফালে চকলেট, বহুত চকলেট আছে। আৰু এইবিলাক কিতাপৰ দোকান, যি মন যায় আপোনালোকে এয়াৰপোর্টৰ ভিতৰতে বজাৰ কৰিব পাৰিব। আৰু ইয়াত বিৰাট ধুনীয়া ধুনীয়া সজোৱা বস্তু আছে, পুতলা আছে, বহুত বজাৰ কৰিব পাৰি আমি ইয়াতেই। আৰু এই দিল্লী এয়াৰপোর্টটোৰ নাম হৈছে ইন্দিৰা গান্ধী ইণ্টাৰনেশ্যনেল এয়াৰপোর্ট। কি লাগে পুতলা? তুমি ঢেৰ কিনিলা নহয়। শুন, ধুনে বহুত ভাল পাইছে উঠি। অলপ ফুৰিবলৈ ওলাই আহিলে নতুন নতুন কিছুমান পোৱা যায়। ময়ো বহুত নতুন নতুন কিবা কিবি পাই থাকোঁ। আৰু ধুনেটো প্ৰায় সৰু হৈ আছে যে, নতুন নতুন কিছুমান এক্সপিৰিয়েঞ্চ হয়। আজি এখনত ময়ো প্ৰথম উঠিছোঁ। এয়া যে দেখিছে গাড়ীখন, এনেকৈ উঠিও ফ্লাইটৰ ওচৰলৈ যাব পাৰি। কোনোবা যদি বয়সস্থ মানুহ থাকে তেওঁলোকে অকণো অসুবিধা নাপায়। ফ্লাইটখনৰ নামটো কৈ দিছে, যাৰ যাৰ বেংগালোৰ যাবলৈ আছে তাত যাবগৈ লাগিব। কেতিয়া কি কৈছা? আমাৰ নহয়, যাবহে। আমি অলৰেডি ফ্লাইটত উঠিলোঁ। আমি দিল্লীৰ পৰা যোৰহাট গৈ আছোঁ আৰু ইয়াতে অলপ কিবা কিবি খাই লৈছোঁ। আজি নেখাওঁ বুলি আহিছিলোঁ, তুমি নোলোৱা এইটো নেখাওঁ বুলি আহিছিলোঁ, কিন্তু মানে ইয়াতে
কিবা থ্যাংক ইউ ফ্লাইটত চকপাই পাই গেলো তিনটাই ন ভিডিওটো মই আজিলৈ ইমানতে সামৰিছোঁ আপোনালোকে যদি মোৰ ভিডিওটো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।